নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল হিমাক্ষিছ ক্ৰিয়েশ্যনলৈ। আজিলৈ আহিছোঁ কেইটামান মোৰ হাতেৰে বনোৱা ছুৱেটাৰ, ক্ৰচেটৰ ছুৱেটাৰ। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে দেখুৱাইছোঁ এটা টিকলু মৰম লগা ছুৱেটাৰ, একেবাৰে সৰু, বুটাম লগোৱা হোৱা নাই বাৰু এতিয়ালৈকে, তথাপিও চাওক কিমান মৰম লাগিছে। আৰু এইটো হৈছে ক্ৰপ টপ, গুলপীয়া কালাৰত বনোৱা হৈছে, পিন্ধিলে ভাল লাগিব এইটো। আৰু এইটো দেখাইছোঁ, এইটো চাওক একেবাৰে ডিজাইন থকা নেট টাইপৰ ক্ৰপ টপ বুলিয়ে ক'ব পাৰি। আৰু এইটো হৈছে শ্বৰ্ট কুৰ্তি। আজিকালি যিহেতু শ্বৰ্ট কুৰ্তিৰ বহুত ডিমাণ্ড চলি আছে, তো ক্ৰচেটতো মই বনাই দিলোঁ, পিন্ধিলে ভাল লাগিব। আৰু হাতত এনেকৈ ডিজাইন কৰা হৈছে। আৰু এইটো হালধীয়া কালাৰত খুবেই ডিমাণ্ডিং এটা ছুৱেটাৰ আৰু দেখিবলৈ ইমান ধুনীয়া হয়। আৰু এইটো ডিজাইনৰ ছুৱেটাৰ মই বহুতকেইটা বিক্ৰী কৰিলোঁ। আৰু আপোনালোককো যদি লাগে মোক কাষ্টমাইজ কৰিব পাৰে, কালাৰ কাষ্টমাইজ কৰিব পাৰে। আৰু অৰ্ডাৰ কৰিবলৈ আপোনালোকে মোৰ ইনষ্টাগ্ৰামত দ্য আৰ্টিচান নেইলছ বুলি তাত গৈ আপোনালোকে মোক DM কৰিব পাৰে। আৰু শ্বিপিং প্ৰাইচটো আমি আধা আধা কৰি ল'ম। যদিহে ইয়াৰ শ্বিপিং প্ৰাইচ 40 হয়, আপোনাৰ 20 মোৰ 20, অ'কে। ছুৱেটাৰকেইটাৰ যদি দাম জানিব বিচাৰে তেনেহ'লে মোক ইনষ্টাগ্ৰামত DM কৰিলে হ'ল। মোৰ লগত বৰ্তমান এইকেইটাই ষ্টকত আছে। আৰু যদি আপোনালোকক লাগে তেনেহ'লে জল্দি মোক অৰ্ডাৰ কৰক, যাতে আপোনাৰ ভাগৰ ছুৱেটাৰটো বেলেগে লৈ নাযায়। আৰু এইকেইটা ছুৱেটাৰ চাওকচোন কিমান মৰম লগা নহয়নে? ফ্লাৱাৰ ডিজাইনত বনোৱা হৈছে। আৰু আপোনালোকৰ কেনেকুৱা লাগিছে মোক জনাবচোন। মোৰ কিন্তু এই দুটা ছুৱেটাৰ বহুত ভাল লাগিছে। ইয়াৰ হাতত চাওক এনেকুৱা ডিজাইন কৰা হৈছে। মই আপোনালোকক দেখুৱাই দিম বাৰু পিন্ধিলে কেনেকুৱা দেখি। সেই একেই ফ্লৰেল ছুৱেটাৰটো মই ৰঙাত বনাই আছোঁ, ৰঙা কালাৰত বনাই আছোঁ। আপোনালোককো বোলো দেখুৱাই দিওঁ। আৰু ইয়াৰ টিউটৰিয়েলটো মই পিছৰ ভিডিঅ'ত দি আছোঁ। বাকী মই বনোৱা ছুৱেটাৰকেইটা আপোনালোকৰ কেনেকুৱা লাগিল আৰু কোনটো ছুৱেটাৰ আপোনালোকৰ বেছি ভাল লাগিছে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু ছাবস্ক্ৰাইব কৰিবলৈ মই নকওঁ বাৰু, কাৰণ মোৰ ভিডিঅ'টো আপোনালোকৰ যদি ভাল লাগে বা মোৰ ভিডিঅ'ৰ পৰা আপোনালোকৰ কিবা বেনিফিট হয় বুলি যদি আপোনালোকে ভাবে, তেতিয়া এনেও মোক ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।